Hi friends, welcome back to my channel. This is Abosani's Blogs and Crafts. My Abosani hoy aru moi apnalkor babe loi ahum blogs, recipes, crafts, embroidery, stitching, etc. Aru aji moi loi aisu eta unboxing or video. Apnalke video tu salai boise kom pabo moi ki har unboxing koribo goi asu. Kintu apnalke jodi prothom bar babe moi channel tu visit korise tena hole please moi channel tu subscribe kori dibo jodi he video tu sai bhal lage aru aji ei unboxing or video tu moi apnalokor agrahaisu apnalokor subidhar orthe aru moi ei unboxing jitu product unboxing korisu ei bostu tu anisu moi flipkart pra aru iar price aru iar link moi description or didim apnaloke online or order koribo paribo aru review share koribole ahi mo khubei bhal lise kono bostu tu use kori moi khubei bhal paisu tena hole bolok aji মই এটা বস্তু আনবক্সিং কৰিবলৈ ওলাইছো বস্তুটো খুবেই ডাঙৰ হয় আৰু গঠু হয় যথেষ্ট এটো সব কিমানখিনি গঠু হয় আৰু আগতেও এনেকুৱা ধৰণৰ আনবক্সিংৰ ভিডিঅ' মই আপোনালোকক দি আছো তো এটো আমি ফ্লিপকার্টৰ পৰা আনিছো আৰু কি হয় হাউচন চাও এটো খুব এসেনশিয়াল হয় কিচেনৰ কাৰণে আনিছো আৰু এটা আমি দেখাম এটো আনবক্সিং মানে কি আৰু এটো সব এটো খুলি দিছো বাৰু আপোনালোকৰ সৰ্ট ভিডিঅ' বনাওঁতে আপোনাৰ Aku yang lagi boleh, aku mau
pakai. Itu থাকিলে ভাল আপোনালকে সহজতে লাইভ কৰিব পাৰিব নহলে বেষ্ট অপচন সামুস সামুস সহায়ত আপোনাক কৰিব পাৰিব কটাৰিও লব পাৰে অৱশ্যে কটাৰি ললে কি হয় চামুচ হেতা বা কাপ চাপ ওলমাই থৈ দিবৰ কাৰণে এই পাৰ্টটো দিছে আপোনালোকে চেনে জানো ভালকৈ এইটো দিছে মানে এই পাৰ্টটো আমি ইয়াত লগাব লাগিব এই ওপৰৰ যিখিনি পাৰ্ট আছিলে এইখিনি মোৰ লগাই হৈ গ'ল কিন্তু কেটলগখনত মই পটককৈ ভুল কৰি পাইছিলোঁ ইয়াত মই গজালটো মাৰি পাইছিলোঁ কিন্তু এতিয়া আকৌ খুলি পেলাই এইটো মাৰিব লাগিব যিহেতু ইয়াৰ কাৰণে এক্সট্ৰা হেৰি দিয়া নাই কেটলগৰ মতে আমি ইয়াত মাৰিব লাগিব গতিকে মাৰি লওঁ আপোনালোকে চাই থাকোঁচোন কেনেকৈ কৰিব লাগিব আপোনালোকে থ'ব পাৰিব যিহেতু এইটো স্পেচটো ইমানখিনি হয় আৰু ইয়াতে আপোনালোকে কাঁহীখিনিও
ডাইৰেক্ট খালি সোমাই থ'ব পাৰিব বা ইয়াত বাতিৰ ছেকশ্যন বা আপোনালোকে ৰাখিব পাৰে, তলতো এনেকৈ ৰাখিব পাৰে, আৰু এইখিনি যিখিনি আছে ইয়াতে চামুচ থ'ব পাৰিব আপোনালোকে। এয়া চাওক, এনেকৈ মই ইয়াতে চামুচ থৈ দিছোঁ যিহেতু আপোনালোকৰ বাবে ভিডিঅ' বনাই এটা ৰিভিউ শ্বেয়াৰ কৰি আছোঁ, সেইকাৰণে মই বৰ বিশেষকৈ থোৱা নাই। থাকোঁতে পোৱা বস্তুকেইটা আনি জাষ্ট মই ৰিভিউটো আপোনালোকক শ্বেয়াৰ কৰিছোঁ। কেনেকুৱা লাগিছে প্লিজ আপোনালোকে কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, আজিৰ ভিডিঅ' ইমানেই। থেংক ইউ ছ' মাছ, বাই বাই।